breaking news, Burha Paharot, Bhoyankar Bhumiskhalan. Bondho 37 number Rashtriya Ghaipathre Cholachol, Prakanda Gosbagori Porar Babe Bondho Kora Hoise, Jatayat. Rashtriya Ghaipathot Abodho Hoi Porise Etia, Shotadhik Janbahon, Neranepera Borokhonor Phalot Ghaipathot Bagori Porise, Prakanda Gos. Ritimote Bon Bibhage Goskati Pot Mukoli Korar Sesta, or Biahatorakise. Janbahon Homo Burha Pahar Parhote Habotan War Projon, Karan Jikunu Muhurta, Burha Pahar Topapare Bhoyankar Bhumiskhalan. আমি দৃশ্যমি দেখুৱাইছো কে হতিয়া ভিজুয়ালস দেখিবলৈ পাইছে বুঢ়া পাহাৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা বন্ধ কৰা হৈছে 37 নম্বৰ ৰাষ্ট্ৰ ঘাইপথৰ জছলাচল প্ৰকাণ্ড গছবাগৰি পৰাৰ বাবে বন্ধ কৰা হৈছে যাতে আৰু খহ যানবাহন এইটো আৱদ্ধ হৈ পৰিছে আৰু বন বিভাগৰ তৰফৰ পৰা আমি দৃশ্য দেখুৱাইছো গছ কাটি পথ মুকলি কৰাৰ চেষ্টা অব্যাহত আছে আমি এই বিষয়ে অধিক জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে আছে আমাৰ সাংবাদিক ফোন লাইনত গৌতম বৰা আছে গৌতম আমি আপোনাৰ পৰা অধিক জানিব বিচাৰিম যেহেতু পথ মুকলি কৰা চেষ্টা অব্যাহত আছে এই মুহূৰ্তত পথটো মুকলি হৈছে নে নাই বা খ খ যানবাহন আমি দেখিবলৈ পাইছো আৱদ্ধ হৈ আছে সেই স্থানত গৌতম দুৱাকালিৰ পৰা নেৰানে পৰা বৰখন আৰম্ভ হৈছে আৰু এই বৰখনৰ ফলতে বুঢ়া পাহাৰত এজন প্ৰকাণ্ড এজোপা গছ বাগৰি পৰে হাতেৰে ওপৰত পুৱাৰ ভাগৰ ঘটনা এতিয়াৰ পৰা প্ৰায় এক ঘণ্টাৰ পূৰ্বৰ ঘটনা তাৰ পিছতে শ শ যান বাহন এনেধৰণে দুয়োটা দুয়ো দিশে আৱদ্ধ হৈ পৰে বৰ্তমান তাত কাজিৰঙা বন বিভাগ উপস্থিত হৈছে আৰু হাতেৰে ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু বিষয় তাত উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈ পথটো মুকলি কৰি তেওঁলোকে তৎপৰতাৰে চেষ্টা কৰিছে ইতিমধ্যে খুব কম সময়ৰ ভিতৰত পথটো মুকলি কৰিব বুলি তেওঁলোকে জানিবলৈ দিছে আৰু দেখা গৈছে যে বৰা পাহাৰ যিকোনো ঠাইত এনেধৰণৰ ভূমি ভয়ংকৰ ভূমিস্খলন পুনৰ হ'ব পাৰে ইতিমধ্যে কেইবা ঠাইতো সৰু সৰু শিল খহি পৰিছে তললৈ আৰু সেই শিলে পথ আপদ পথ বন্ধ কৰা নাই যদিও যিকোনো মুহূৰ্তত তাৰ ওপৰত থকা প্ৰকাণ্ড প্ৰকাণ্ড শিল খহি পৰিব পাৰে এনেধৰণৰ শংকা কৰিছে সাতখন ৰাষ্ট্ৰীয় ঘাইপথৰ বিষয়াসকলে গতিকে এই ৰাষ্ট্ৰীয় পথটোত যান বাহনসমূহ অহা যোৱা কৰাৰ সময়ত এই সময়ত যিহেতু বৰষুণ এতিয়াও অব্যাহত আছে গতিকে যিকোনো সময়ত ঘটনা ঘটিব পাৰে গতিকে সাৱধানে চলাবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে কাৰণ যিকোনো মুহূৰ্তত এনেধৰণৰ ঘটনা হ'ব পাৰে যিটো কম সময়ৰ ভিতৰতে যি যে বছজোপা বাগৰি পৰিছিল সেই সময়ত সৌভাগ্যক্ৰমে কোনো যান বাহন সেই স্থানত নাছিল যাৰ কাৰণে কোনো ঘটনা সংঘটিত নহ'ল এতিয়া তেওঁলোকে খুব কম সময়ৰ ভিতৰত এই পথটো মুকলি কৰাৰ চেষ্টা কৰিছে এদিনো হয় গৌতম আমি আপোনাক ধন্যবাদ জনাইছো আৰু এই দৃশ্য আমি সমান্তৰালকৈ আমাৰ দৰ্শকক দেখুৱাইছো বুঢ়া পাহাৰত ভয়ংকৰ ভূমিস্খলন আমি যিসকল লোকে এই পথেৰে যাতায়াত কৰিব বিচাৰিছে বা যিসকল লোকে স্থানে যাব তেওঁলোককো সাৱধান হ'বলৈ আহ্বান জনাইছো বন্ধ কৰি দিয়া হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যিকোনো ধৰণৰ যাতে দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা এই ব্যৱস্থা লোৱা হৈছে আৰু এই মুহূৰ্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো বন বিভাগৰ তৰফৰ পৰা চেষ্টা কৰি থকা হৈছে যিহেতু প্ৰকাণ্ড গছ বাগৰি পৰিছে গছ কাটি পথ মুকলি কৰাৰ ব্যৱস্থা অব্যাহত আছে এই দৃশ্য দেখিবলৈ পাইছে বুঢ়া পাহাৰ পাৰ হওঁতে সকলো সাৱধান হোৱাৰ প্ৰয়োজন যিকোনো মুহূৰ্ততে বুঢ়া পাহাৰত হ'ব পাৰে ভয়ংকৰ ভূমিস্খলন আৰু এয়া দৃশ্য দেখিবলৈ পাইছে ইতিমধ্যে প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু এই গছ কাটি পথ মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে দৃশ্য দেখিবলৈ পাইছে শ শ যান বাহন আৱদ্ধ হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বুঢ়া পাহাৰত বন্ধ হৈ পৰিছে